নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জব ইন আসাম ইউটিউব চেনেলটোলৈ। নন্দীকল পুনৰ তিনিটাকৈ বিভাগত 2128টা নতুন পদ মুকলি হৈছে আৰু এই পদকেইটাৰ কাৰণে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাই থাকিব, কোন কোন বিভাগত পদকেইটা মুকলি হৈছে আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব সকলোখিনি জনাম। তাৰ আগতে যদি আপোনালোকে জব ইন আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি প্ৰথমটো ভেকেন্সি আহিছিল হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছৰ ফালৰ পৰা। 206টা ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ আৰু আৰ্বান টেকনিকেল অফিচাৰ পদৰ কাৰণে ভেকেন্সি ওলাইছে। দুয়োটা পদৰ কাৰণে 103টাকৈ পদ আছে। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 21 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 38 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। লগতে OBC MOBC আৰু STSC কেটেগৰীৰ কেণ্ডিডেটসকলে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও ল'ব পাৰিব। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত যদি জেনেৰেল আৰু EWS কেটেগৰীৰ কেণ্ডিডেট হয় তেতিয়াহ'লে 297.20 ৰুপিজ পে' কৰিব লাগিব। STSC OBC MOBCৰ কেণ্ডিডেট হ'লে 197.20 ৰুপিজ পে' কৰিব লাগিব আৰু BPL লগতে PWBD কেটেগৰীৰ কেণ্ডিডেট হ'লে 47.20 ৰুপিজ পে' কৰিব লাগিব। এই পদকেইটাৰ কাৰণে আবেদন ষ্টাৰ্ট হ'ব 16 মে'ৰ পৰা আৰু আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 15 আৰু 16 জুন। মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত যদি ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ পদটোৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ কৰা হ'ব লাগিব আৰু আৰ্বান টেকনিকেল অফিচাৰ পদটোৰ কাৰণে আপোনালোকে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা হ'ব লাগিব, তেতিয়া আবেদন কৰিব পাৰিব। গতিকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে এই পদকেইটাৰ কাৰণেও আপোনালোকে 16 মে'ৰ পৰা অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। আজিৰ দ্বিতীয়টো ভেকেন্সি আহিছিল SSCৰ ফালৰ পৰা। কম্বাইণ্ড হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কাৰণে টোটেল 16টা পদ মুকলি হৈছে আৰু এই পদসমূহৰ ভিতৰতে LDCৰ পদ আছে, জুনিয়ৰ ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট আছে, ডাটা এণ্ট্ৰি অপাৰেটৰ পদ আছে। চেলাৰীৰ ক্ষেত্ৰত 19,900 টকাৰ পৰা 92,300 টকালৈকে পাব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 27 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব STSC আৰু OBC MOBCৰ কেণ্ডিডেটসকলৰ কাৰণে। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত যদি আনৰিজাৰ্ভ আৰু OBC কেটেগৰীৰ মেল কেণ্ডিডেটসকলে এপ্লাই কৰে তেতিয়াহ'লে 100 টকা দিব লাগিব। তাৰ বাহিৰে STSC ফিমেল কেণ্ডিডেট, এক্স ছাৰ্ভিচমেন কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল নাই। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে মাথো হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আবেদন ষ্টাৰ্ট হৈছে 9 মে'ৰ পৰা আৰু আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 8 জুন। গতিকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে আৰু ইণ্টাৰেষ্টেড হয় SSCৰ এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছিল যে এই পদকেইটাৰ কাৰণে কি কি পঢ়িব লাগিব, চ' সেইখিনি মই আপোনালোকক এবাৰ জনাই দিছোঁ। এক্সামিনেশ্যন চেণ্টাৰৰ ক্ষেত্ৰত অসমৰ কাৰণে 4টা এক্সাম চেণ্টাৰ আছে, গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট আৰু শিলচৰ। আপোনালোকৰ যোনটো এক্সাম চেণ্টাৰ ওচৰৰ হয় সেইটোতে আপোনালোকে ছিলেক্ট কৰিব পাৰিব। ছিলেকশ্যন প্ৰচিজিঅৰ ক্ষেত্ৰত এই পদকেইটাত Tier 1 আৰু Tier 2 দুটা এক্সামিনেশ্যন হ'ব, সেই দুটা ক্লিয়াৰ কৰিলেহে আপোনালোকৰ ছিলেকশ্যন হ'ব। চ' মই প্ৰথমতে Tier 1 যিটো এক্সামিনেশ্যন আছে তাৰ কাৰণে আপোনালোকে কি কি পঢ়িব লাগিব সেইখিনি কৈ দিছোঁ। ইংলিছ লেংগুৱেজৰ টোটেল 25টা কুৱেশ্যন আহিব, 50 মাৰ্কছ থাকিব। জেনেৰেল ইণ্টেলিজেঞ্চৰ 25টা কুৱেশ্যন আহিব, 50 মাৰ্কছ থাকিব। কোৱান্টিটিভ এপ্টিটিউড তাৰ কাৰণেও থাকিব, 25টা কুৱেশ্যন আৰু 50 মাৰ্কছ আহিব। আৰু লগতে জেনেৰেল এৱাৰনেছ তাৰো 25টা কুৱেশ্যন থাকিব আৰু 50 মাৰ্কৰ থাকিব টোটেল। চ' এইটো হৈছে Tier 1 আৰু Tier 2টোৰ কাৰণে বহুতখিনি দীঘল এটা ছিলেবাছ আছে, গতিকে আপোনালোকে সেইটো অফিচিয়েল ন'টিফিকেশ্যনটোত চাই ল'ব। চ' এনেকৈ আপোনালোকে এই টপিককেইটাৰ ওপৰত পঢ়িব লাগিব যদি এই এক্সামটোত আপোনালোকে বহিম বুলি ভাবিছে। আৰু শেষৰ ভেকেঞ্চিটো আহিছিল চেণ্ট্ৰেল আৰ্মড পুলিচ ফ'ৰ্চৰ ফালৰ পৰা। মই এইটো ভেকেঞ্চিৰ বিষয়ে এইকাৰণে জনাইছোঁ কাৰণ এই ভেকেঞ্চিটোৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 16 মে', গতিকে হাতত আৰু দুদিন সময় আছে, গতিকে জনাই দিছোঁ আকৌ এবাৰ। এছিষ্টেণ্ট কামাণ্ডেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, BSF, CRPF, CISF, ITBP আৰু SSBত ভেকেঞ্চি আছে। টোটেল নাম্বাৰ অফ ভেকেঞ্চি আছে 322। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যন পাছ কৰিলে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমা 20-25 বছৰ বিচাৰিছে। লাষ্ট ডেট 16 মে' হয়, মই আপোনালোকক আগতেই জনাইছোঁ। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ আৰু OBC কেটেগৰীৰ কাৰণে 200 টকা। চেলাৰিটো মেনশ্যন কৰা নাই আৰু এইটো অল ইণ্ডিয়াৰ ভেকেঞ্চি হয়, গতিকে অসমৰ কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। অনলাইন যোগেৰে আবেদন চলি আছে, গতিকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে এই পদকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। মেল ফিমেল সকলোৰে কাৰণে পদ আছে। চ' এইটোৱে আছিলে জব ইনফৰ্মেশ্যনৰ ভিডিঅ'টো। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব অসমৰ লগতে ভাৰতৰ সকলোবিলাক চাকৰি খবৰ পাই থাকিবৰ কাৰণে। ধন্যবাদ।